হেল্ল' পাপা, অঁ হ'ব হ'ব, অঁ হ'ব। এয়াইতো জীৱন, পুৱা নোপোৱাৰ মাদকতা, হেৰাই যোৱা কোনোবা আপোন, এয়াইতো জীৱন। য'ত থাকে কলিজা জীৱন আৰু বন্ধুবোৰ, ঘূৰাই পোৱা নাযায় সময়বোৰ গুচি গ'লে এবাৰলে, মাথো ৰৈ যায় এপলক স্মৃতি হয়। এনেকৈতো আমিবোৰ আপোন হওঁ, নজনাকৈ এনেকৈতো প্ৰেমত পৰোঁ আমিবোৰ। কেতিয়াবা খং, কেতিয়াবা হাঁহি, কেতিয়াবা পাগলামিৰ নাচ। নিজে ইমান সফল হ'ব নোৱাৰোঁ আমিবোৰ, কোনোবা আপোন বন্ধুহে যদি সফল হয়। জঁপিয়াই জঁপিয়াই আমিবোৰ নাচোঁ। এয়াইতো হোষ্টেলৰ জীৱন, এয়াইতো বন্ধুত্ব, এয়াইতো জীৱন, পোৱা নোপোৱাৰ মাদকতা। পৰীক্ষাত কম নম্বৰ পাই মনে মনে লগৰ এজনে দুখতে বহি থাকিলে, সেই যে আমনি কৰা লগৰবোৰ, তোমাক যে হাঁহিবলৈ শিকায়, কেতিয়াবা নাচিব শিকায়, কেতিয়াবা কান্দিব শিকায়, সেইবিলাক এইটো এক এক স্মৃতি। সেইবিলাকেই জীৱন, তাতে আছে সোমাই কিছুমান হাঁহি, কিছুমান আনন্দ। এইটো জীৱন। ধেমালি কৰি কৰি মাছ ৰাতি খিলখিলাই উঠা সেই হাঁহিৰ পলবোৰ যে এদিন সকলোৰে মনত পৰিব, সকলোৰে মনত পৰিব। এইটো জীৱন, এইটো কলেজীয়া জীৱন। কাৰোবাৰ এইটো চকুত লুকাই লুকাই প্ৰেমত পৰা, কাইলৈ কম কাইলৈ কমকৈ লুকাই চুৰকৈ কাজৰ হনাটো চকুক মৰম কৰা, এইটো প্ৰেম, এইটো জীৱন, এইটো সময়। আধৰুৱা এই কবিতাবোৰ আৰুনো কেতিয়া লিখিবা, শেষ হ'ব জীৱন। এনেকৈতো আমিবোৰ আঁতৰি আহোঁ শেষ নোহোৱা সৰু সৰু কাহিনীৰ পৰা। বেজাৰ মনবোৰ যে বুকুত বান্ধি লৈ মুখত এটি হাঁহি পিন্ধি লৈ, এনেকৈতো আমিবোৰ হাঁহি থাকোঁ, এনেকৈতো আমিবোৰ জীয়াই থাকোঁ। আগলৈ কি হ'ব নাজানো আমিবোৰ, কিন্তু বৰ্তমানত আমিবোৰ হাঁহি আছোঁ। এইটো জীৱন, এইটো জীৱন, পোৱা নোপোৱাৰ মাত কথাত, এইটো জীৱন।